Hello everyone, welcome to ADDA 24/7 Northeast. So আজি আৰু এটা গুৰুত্বপূৰ্ণ ভিডিঅ' মই আপোনালোকক লৈ আহিছো that is regarding DME Assam recruitment. So পৰীক্ষাৰ পাঠ্যক্ৰম আৰু গুৰুত্বপূৰ্ণ বুক লিষ্ট. So তোমালোকে যোনে যোনে প্ৰিপেয়াৰ কৰি আছা সবে চাগে ভাবি আছা যে কি এক্স্যাক্টলি পঢ়িব লাগে বা তোমালোকে অলৰেডি জানা যে সিলেবাসটো কি হয় বাট কি পঢ়িম তাৰ ভিতৰতে কি পঢ়িম বিকজ সিলেবাসটো ভাষ্ট হয় এনেকুৱা নহয় যে সিলেবাস অলপে এটা দুটা বুকস পঢ়িলে হৈ যাব নহয় জানো তো সিলেবাসটো ভাষ্ট হয় কি পঢ়িব লাগিব কি বুকস ৰিফাৰ কৰিব লাগিব চাও মাৰ্কেটত ইমান বুকস আছে কোনটো এতিয়া বুকস লম কোনটো পঢ়িম সো এইবিলাক হৈ থাকে ন এইবিলাক চ্যালেঞ্জেস বা এইবিলাক কনফিউজনস কেটা আহি থাকে নাও এইটো কাৰণে মই ভিডিঅ'টো লৈ আহিছো ঠিক আছে সো ইয়াতে আমি ডিসকাস কৰিম যে আগত সিলেবাসটো কি হয় আগত বুকৰ তাতে যোৱাৰ আগত মোক আগত ভালকে সিলেবাসটো জানিব লাগিব যে সিলেবাসৰ ইন্ট্ৰিকেসিজ কি হয় যে কি পঢ়িব লাগিব সিলেবাসত অলৰাইট সো সৰ্বপ্ৰথমত আৰম্ভ কৰো উইথ দা সিলেবাস ঠিক আছে সিলেবাসত জেনাৰেলি যোনটো ডিএমইৰ হয় সেইটো অলপ ভাগ কৰা আছে ঠিক আছে তোমালোকে জানাই এইটো বস্তুটো কি খুদে জিকে খুদে বা জিএ খুদে অলৰাইট এই দুটাৰ পৰা যিকোনো এটা খুদে তাৰ পাছত ম্যাথছ খুদিব নহয় জানো ম্যাথছ খুদিব তাৰ লগত ৰিজনিংও আছে নহয় জানো ৰিজনিং আৰু ম্যাথছ একেলগে আছে তাৰ পাছত ইংলিশ আছে নহয় জানো তাৰ পাছত কি আছে সায়েন্স আছে যেহেতু ডিএমইৰ হয় ইয়াৰ পৰা সায়েন্সৰ কোশ্চেনটো আহিব ঠিক আছে সায়েন্সৰ কোশ্চেনছ আহিব along with কম্পিউটাৰ ঠিক আছে অলপ কম্পিউটাৰছও আহিব সো এইবিলাক বস্তু কেটা জেনাৰেলি আমাক জানিব লাগিব দিস ইজ দা হোলিস্টিক সিলেবাস নাও ইয়াৰ ভিতৰত কি আছে ঠিক আছে সো আমি জেনাৰেল নলেজৰ পৰা আৰম্ভ কৰো জেনাৰেল নলেজত কি পঢ়িব লাগিব পলিটি সো জানাই পলিটি পঢ়িব লাগিব পলিটিৰ ভিতৰত তোমাক এইটো পঢ়িব লাগিব যে অসম ৰিলেটেড কোন কেটা এপয়েন্টমেন্টস হৈছে যে সাপোজ এতিয়া বৰ্তমান কোনে আছে মিনিষ্টাৰ্স কোনটো মিনিষ্টাৰ হোম মিনিষ্ট্ৰি কোনে আছে হোম মিনিষ্টাৰ কোন আছে কোনে ৰাজ্যপাল হয় অলৰাইট সো অল দিস ইউ হ্যাভ টু ৰিমেম্বাৰ ঠিক আছে এই কেটা বস্তু কৰিব লাগিব ফাৰ্স্ট সিএম কোন আছিলে ফাৰ্স্ট গভৰ্ণৰ কোন আছিলে এইবিলাক যে সৰু সৰু বস্তু কেটা আছে ফাৰ্স্ট হাই কোৰ্ট জাজ কোন আছিলে সো এইবিলাক যে জিকে টাইপ আছে প্লাস জিকে টাইপ মানে জিকে টাইপ যিবিলাক তোমাৰ ইনফৰমেশনস কেটা আছে হেইকেটাও তোমাক পঢ়িব লাগিব অলৰাইট তাৰ পাছত ইকনমিক্স পঢ়িব লাগিব ইকনমিক্সত নৰ্মাল যিবিলাক ইকনমিক্স আমি পঢ়ো ডে টু ডে ঠিক আছে ধৰিলা বেংকিংত সিআরআর এসএলআর এইবিলাক কি হৈ আছে কিমান ৰেটস কেটা বাঢ়িছে কমিছে সো দোজ ৰেটস অসম ৰিলেটেড কিবা যদি ইম্পৰ্টেন্ট ইকনমি নিউজ আছে হেতু পঢ়িব লাগিব তোমাক ঠিক আছে সো আসাম ৰিলেটেড কি ধৰিলো ইন্ডাস্ট্ৰিজ আছে ওকে ইন্ডাস্ট্ৰি আছে এই ইন্ডাস্ট্ৰি লোকেশন কেটা ক'ত আছে সো এইবিলাক টাইপৰ কোশ্চেনছ কেটা তোমাক কৰিব লাগিব হিষ্ট্ৰী অফ আসাম মানে হিষ্ট্ৰী অফ ইণ্ডিয়া অলৰাইট ইনক্লুডিং হিষ্ট্ৰী অফ আসাম সো তোমাক অলপ হিষ্ট্ৰী অফ আসামো জানিব লাগিব যেনেকুৱাকে দানৱ ডাইনেষ্টি হোক আহোম কিংডম হোক ঠিক আছে নৰনাৰায়ণ হোক এইবিলাক তোমাক জানিব লাগিব হিষ্ট্ৰী অফ ইণ্ডিয়া তোমাক ফ্ৰীডম ষ্ট্ৰাগলৰ বিষয়ে জানিব লাগিব স্পেশালি ঠিক আছে ওয়াৰ্স ইম্পৰ্টেন্ট ওয়াৰ্সৰ বিষয়ে জানিব লাগিব ওকে ইম্পৰ্টেন্ট ওয়াৰ্স কোন দিনত হৈছিলে কাৰ ভিতৰত হৈছিলে কোনে জিকিছিলে ঠিক আছে এনশিয়েন্ট ইণ্ডিয়াৰ পৰা অলপ জানিব লাগিব বেদিক সিভিলাইজেশন কি আছিলে ঠিক আছে হাৰাপ্পান কি আছিলে অলৰাইট গুপ্তা পিৰিয়ডত কোন আছিলে কোন ৰজাই কি কৰিছিলে ওকে বুদ্ধিজম কি আছিলে অলৰাইট কেটা ধৰি লোৱা কি বুকস আছিলে হিহঁতৰ ইম্পৰ্টেন্ট বুকস কেটা আছিলে সো অল দিস নলেজ ইউ হ্যাভ টু টেক অফ হিষ্ট্ৰী ঠিক আছে জিওগ্ৰাফিৰ কাৰণে এগেইন ঠিক আছে বেসিক যিবিলাক বস্তু আছে জিওগ্ৰাফিৰ আৰু স্পেশালি আসাম ৰিলেটেড ঠিক আছে হেকেটা তোমাৰ লগত জানিব লাগিব কোনটো কোনটো ঠাইত আছে অলৰাইট কোনটো নদী কোনফালে আছে কোনটো ইষ্টাৰ্ণ ট্ৰিবিউটাৰি হয় কোনটো নৰ্দাৰ্ণ ট্ৰিবিউটাৰি হয় এইবিলাক বস্তু তোমাক জানিব লাগিব ঠিক আছে কোনটো কোত গৈ কেনে তোমাৰ মিলি যায় ঠিক আছে সো দ্যাট ইউ হ্যাভ টু নো ঠিক আছে কোনটো পাৰ্ক ক'ত আছে কোনটো ওয়াইল্ড লাইফ সেঞ্চুৰী ক'ত আছে সো অল দিস থিংস ইউ হ্যাভ টু নো এটা যেনেকুৱাকে নেশনাল পাৰ্কস কেটা কেতিয়া নেশনাল পাৰ্ক লৈ কনভাৰ্ট হৈছিলে ওকে সো অল দিস এইকেটা তোমাক জিওগ্ৰাফিত কৰিব লাগিব বুজি পাইছা পলিটি ইকনমিক্স হিষ্ট্ৰী আৰু জিওগ্ৰাফি নাও আৰ্ট এণ্ড কালচাৰ খালি ইণ্ডিয়াৰ নহয় বা অসমৰ নহয় ইভেন নৰ্থ ইষ্টাৰ্ণ ষ্টেটছৰ তোমাৰ আৰ্ট এণ্ড কালচাৰৰ বিষয়ে জানিব লাগিব যে কোনটো ফেষ্টিভেল কোনটো ষ্টেটৰ লগত আছে কোনটো ফেষ্টিভেল ক'ত হয় অলৰাইট কিবা যদি ডাঙৰ এটা ফেষ্টিভেল হয় ক'ত এইটো হয় সো কি নৃত্য আছে ঠিক আছে কি গান আছে অল দিস থিংস ইউ হ্যাভ টু নো স্পৰ্টছত ঠিক আছে ষ্টেটত বা নেশনাল লেভেলত কিবা যদি এৱাৰ্ড পোৱা গৈছে মানে এইটো কাৰেণ্ট এফেয়াৰ্সৰ পাৰ্ট হৈ যায় ঠিক আছে দ্যাট ইউ হ্যাভ টু নো ওকে কাৰেণ্ট এফেয়াৰ্সও ইয়াতে আছে তাৰ পাছত নেশনাল আৰু ইন্টাৰনেশনাল ডে এই যে ডেজ কেটা যে থাকে অলৰাইট মাদাৰ্স ডে হোক তাৰ পাছত তোমাৰ এনভায়ৰনমেন্ট ডে হোক সে এইবিলাক দিস টাইপস অফ ডেজ ইউ হ্যাভ টু ৰিমেম্বাৰ ওকে আৱাৰ্ডছ এণ্ড প্ৰাইজেছ কোনে কি এৱাৰ্ড পাইছে ওকে সো পুলিটজাৰ প্ৰাইজ হোক ধৰি লোৱা নহলে বা জ্ঞানপীঠ এৱাৰ্ড হোক নহলে বা একাডেমি এৱাৰ্ড হোক নহলে বা কেতিয়াবা এনেকুৱা হৈ যায় অস্কাৰ এইবিলাক বস্তু খুদি দিয়ে অলৰাইট ইউ নেভাৰ নো right so you have to study these awards and prizes এইটোও part of CA বেছি হয় ঠিক আছে কারেন্ট অ্যাফেয়ার্স বেছি হয়
তাৰপিছত বুকছ এণ্ড অথাৰ্ছ চ' ইম্পৰ্টেণ্ট যিবিলাক বুকছ আৰু অথাৰ্ছ আছে সেইবিলাক তোমাক জানিব লাগিব ষ্টেটৰো জানিব লাগিব অলপ নেশ্যনেলৰো জানিব লাগিব ঠিক আছে এনভাইৰনমেণ্টেড ৰিলেটেড কিবা কনভেনশ্যন বা কিবা যদি মিটিং হৈ আছে বা অৰ্গেনাইজেশ্যন ইণ্টাৰনেশ্যনেল অৰ্গেনাইজেশ্যনছৰ হেডকোৱাৰ্টাৰ্ছ ক'ত আছে তাৰ এব্ৰিভিয়েশ্যনছ কি হয় কেতিয়া স্থাপিত হৈছিলে ঠিক আছে তাৰ পাছত ধৰি লোৱা ক'ৰবাত যদি তাৰ কিবা মিটিং চলি আছে অলৰাইট চ' সেই মিটিং কোনটো ঠাইত চলি আছে তাৰ মটো কি হয় চ' এইবিলাক বস্তুকেইটা তোমালোকক জানিব লাগিব অ'কে ৱাইল্ড লাইফ আৰু নেশ্যনেল পাৰ্কছ মই ক'লোৱে ক'ত ক'ত আছে কি কি সেইবিলাক জানিব লাগিব এণ্ড মষ্ট ইম্পৰ্টেণ্টলি কাৰেণ্ট এফেয়াৰ্ছ পাষ্ট ফিউ মান্থছৰ কাৰেণ্ট এফেয়াৰ্ছ কেইটা অফ দ্য ষ্টেট এণ্ড অফ নেশ্যনেল তোমাক জানিব লাগিব দৰকাৰ নহয় যে ইচ এণ্ড এভৰি নিউজে তোমাক পঢ়িব লাগিব যিবিলাক দৰকাৰ হয় ফ্ৰম দ্য পইণ্ট অফ ভিউ অফ এক্সামিনেশ্যন তোমালোকে সেইবিলাকে পঢ়িবা অ'কে দেন জেনাৰেল চায়েন্সত আমাক কি পঢ়িব লাগিব জেনাৰেল চায়েন্সত চোৱা বায়'লজি ইজ ভেৰি ইম্পৰ্টেণ্ট ঠিক আছে বায়'লজিৰ পৰা কুৱেশ্যনছ সুধিব ঠিক আছে ডিজিজৰ পৰা কুৱেশ্যনছ সুধিব পাৰে বা ভিটামিনছৰ ডেফিচিয়েঞ্চিৰ কুৱেশ্যনছ সুধিব পাৰে এইবিলাক তোমাক পঢ়িব লাগিব কেমিষ্ট্ৰি আৰু ফিজিক্সৰ বেচিক কুৱেশ্যনছ সুধিব পাৰে অলৰাইট নাও কম্পিউটাৰ তোমাৰ বেচিক যে কম্পিউটাৰ্ছ আছে শ্বৰ্টকাট কিজ ঠিক আছে কম্পিউটাৰৰ বেচিক্স হাৰ্ডৱেৰ ছফ্টৱেৰ এইবিলাকৰ বিষয়ে সুধিব পাৰে ইনপুট আউটপুট ডিভাইচেছ উইণ্ডোজৰ বিষয়ে সুধিব পাৰে বা বেলেগ বেলেগ অপাৰেটিং ছফ্টৱেৰৰ বিষয়ে সুধিব পাৰে ঠিক আছে চ' উইচ অফ দ্য ওৱান ইজ নট এন অপাৰেটিং ছফ্টৱেৰ বা উইচ অফ দ্য ওৱান ইজ আ ফায়াৰৱাল বা ধৰি লোৱা উইচ অফ দ্য ওৱান ইজ এন এণ্টিভাইৰাছ ছফ্টৱেৰ এইবিলাক এনেকুৱাকে টাইপ অফ কুৱেশ্যনছ তোমাক সুধিব পাৰে মেমৰি বেছ মানে মেমৰিটো কি মেমৰি হয় USB ঠিক আছে ৰোম ৰেম এইবিলাক বস্তু সুধিব পাৰে তোমাক নেটৱৰ্কিঙৰ বিষয়ে সুধিব পাৰে কুৱেশ্যনছ MS অফিচ এইটো বহুত ইম্পৰ্টেণ্ট হয় ইয়াতে কি আহে এক্সেল আহিব নহয় জানো পাৱাৰ পইণ্ট আহিব অলৰাইট তাৰপাছত ৱৰ্ড আহিব চ' দিছ থ্ৰী আৰ ভেৰি ইম্পৰ্টেণ্ট এই তিনিটা বস্তু তোমাক ভালকে পঢ়িব লাগিব ঠিক আছে চ' প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যনছ কেইটা তুমি চাব পাৰা যে কেনেকুৱাকে টাইপ অফ কুৱেশ্যনছ সোধা হৈছে ইয়াতে ঠিক আছে শ্বৰ্টকাটছ সুধিব পাৰে অলৰাইট চ' এক্সেলৰ বা কোনো ফাংচনছ সুধিব পাৰে অ'কে মেইল এতিয়া আউটলুকৰ বিষয়ে সুধিব পাৰে বা জিমেইলৰ বিষয়ে সুধিব পাৰে তোমাক কোনো এটা ফিচাৰ সুধিব পাৰে অলৰাইট that is also possible so you have to study this also ঠিক আছে then come to maths ঠিক আছে mathsত আমি কি পঢ়ো mathsত তোমালোকে জানা most of the examinations that you are giving you are studying you are practicing the same thing so ইয়াতেও মোটামুটি same type of questions আহিব যেনেকুৱাকে simplificationৰ পৰা আহিব decimals and fractionsৰ পৰা আহিব HCF আৰু LCM ৰ পৰা আহিব ratio and proportionৰ পৰা আহিব percentage আহিব okay mensuration volume surface এইবিলাকৰ পৰা আহিব speed time and distance time and work simple interest compound interest profit and loss algebra average তাৰপিছত problems on age square roots and cube roots ঠিক আছে average আকৌ লিখিলো মই okay number system boards and streams ঠিক আছে series graphs and charts data analysis এইবিলাক গোটেই কেইটা বস্তু তোমাক পঢ়িব লাগিব for quantitative aptitude ঠিক আছে কেতিয়াবা কিছু এক্সামছত trigonometry সুধিলিয়ে so you have to study alright the basic trigonometry okay যিবিলাক তোমাৰ trigonometry কেইটা আছে okay cos tan এইবিলাক যে আছে কেনেকুৱাকে হয় যে ফৰ্মুলাটো যে আছে সেইকেইটা তোমাৰ মনত ৰাখিব লাগিব ক্লিয়াৰ তাৰপিছত ৰিজনিঙত কি হয় ৰিজনিঙত মোটামুটি তোমালোকে জানাই লেটাৰ চিম্বল সিৰিজ থাকে ভাৰ্বেল ক্লাছিফিকেশ্যন থাকিব সিটিং এৰেঞ্জমেণ্টছ থাকে নহয় জানো আমি যে চাওঁ যে এটা সিট এৰেঞ্জমেণ্ট আছে অলৰাইট A B ৰ ওচৰত বহিছে বা লেফ্টত বহিছে ওকে C D ৰ ৰাইটত বহিছে এনেকুৱাকে যে এৰেঞ্জমেণ্টছ কেইটা আছে সেইকেইটা কৰিব দিয়ে ব্লাড ৰিলেশ্যনছ কৰিব দিয়ে অলৰাইট নন ভাৰ্বেল ৰিজনিং ষ্টেটমেণ্টছ এণ্ড এজাম্পশ্যনছ থাকিব ষ্টেটমেণ্ট দিয়া হ'ব তোমাক এজিউম কৰিব লাগিব এজাম্পশ্যন ওলাব লাগিব কজ আৰু ইফেক্ট থাকিব ডাইৰেকশ্যনছ থাকিব ঠিক আছে যেনেকুৱাকে A goes 90 degree north তাৰপাছত takes a right ঠিক আছে and goes it takes a right and goes 2 kilometers 3 kilometers then takes a left and goes another 3 kilometers so from where he is there I mean from the starting point to where he is standing so এনেকুৱাকে questions সুধিব পাৰে analogy clocks and calendars ranking এইবিলাক সব questions reasoning থাকিব পাৰে and these are easy questions ইমান টাফ নহয় তুমি অলপ তোমালোকে যদি অলপ চেষ্টা কৰা অলপ প্ৰেক্টিস কৰা দেন ইজিলি তোমালোকে এইকেইটা কৰিব পাৰিবা ওকে ইংলিশত fill in the blanks spot the error synonyms antonyms homonyms okay sentence correction sentence arrangement one word substitution idioms and phrases comprehension joining sentence ঠিক আছে then active passive voice direct and indirect speech so এইবিলাক বস্তু কেইটা থাকিব generally in english ঠিক আছে এইবিলাক বেছি টান নহয় you keep on practicing easily you can do it okay coming to the book list এতিয়া তোমালোকৰ মনত আছে যে ইমান পঢ়িবৰ কাৰণে মোক কি কৰিম কোৰ বুকছ কেইটা মই ফলো কৰিম so ইয়াৰ কাৰণে মই তোমাক জাস্ট এটা সাজেশন দিম stick to one book ঠিক আছে আমাৰ পাবলিকেশনছ এইবিলাক আছে আড্ডা 27 247 মানে 24/7 আড্ডা 24/7 ৰ পাবলিকেশন যোনটো আছে অলৰাইট
এই যে আড্ডা 24/7 পাব্লিকেশ্যনৰ 24/7 পাব্লিকেশ্যন যিবিলাক বুকছ আছে জেনাৰেল ইণ্টেলিজেঞ্চ আৰু ৰিজনিং আৰু এৰিথমেটিক ঠিক আছে তাৰ পাছত এডভান্স মেথছ অ'কে ইংলিছ লেংগুৱেজ আৰু কম্প্ৰিহেনশ্যন আৰু জেনাৰেল আৱেৰনেছ এইবিলাক মোৰ দেন ইনাফ হয় টু ক্লিয়াৰ দিছ এক্সামিনেশ্যন ঠিক আছে এইবিলাক তোমালোকে ভালকে যদি পঢ়া অ'কে ইউ টেক ইট তোমালোকে ভালকে পঢ়া তোমালোকে ভালকে প্ৰেক্টিচ কৰা ইউ উইল ইজিলি ক্লিয়াৰ দিছ এক্সামিনেশ্যনছ কিন্তু বাট ডেডিকেটেডলি তোমালোকক পঢ়িব লাগিব দেট ইজ দি অনলি ৰিকুৱাৰমেণ্ট অলৰাইট বুকছ ললা বুকছ লৈ কেনে জাষ্ট এবাৰ পঢ়ি কেনে থৈ দিলে নহ'ব তোমালোকে প্ৰেক্টিচ কৰি থাকিব লাগিব অলৰাইট চ' পঢ়ি থাকিব লাগিব ৰিভিজন কৰি থাকিব লাগিব দেন অনলি ইজিলি তোমালোকে এই বস্তু ক্লিয়াৰ কৰিবা অ'কে চ' আড্ডা 24/7 পৰা বহুত ভাল তোমাৰ এইবিলাক বুকছ কেইটা আছে ইউ কেন গো এণ্ড পাৰচেজ ঠিক আছে আমাৰ ষ্টৰত গৈ কেনে ইউ কেন পাৰচেজ এণ্ড ইউ কেন ইউজ দ্য কোড Y775 টু গেট সাম এডিশ্যনেল ডিছকাউণ্টছ অন দিছ এজ ৱেল ঠিক আছে মনত থাকিব অলৰাইট চ' আই হোপ তোমালোকৰ যোনটো চিন্তা আছিলে সেইটো মই দূৰ কৰিলো অলৰাইট যে কেনেকুৱাকে পঢ়িব লাগে কি পঢ়িব লাগে আৰু ক'ৰ পৰা পঢ়িব লাগে অলৰাইট চ' যোৱাৰ আগত অলপ ইম্পৰ্টেণ্ট ইনফৰমেশ্যন টাৰ্গেট 10K ভেকেঞ্চিজ তাৰ মানে 10,000 যে ভেকেঞ্চিজ গভৰ্ণমেণ্টে ওলাব তাৰ কাৰণে আমি আড্ডা 24/7 পৰা এটা ফ্ৰী বেচ লৈ আনিছো ঠিক আছে যাত তোমাৰ মক টেষ্ট পেপাৰ ডিছকাশ্যনছ হ'ব অলৰাইট প্ৰেক্টিচ কুৱেশ্যন পেপাৰ দিয়া হ'ব ই বুকছ থাকিব প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যনছ থাকিব এইবিলাক গোটেইকেইটা ডিছকাশ্যনছ হ'ব ঠিক আছে ইয়াতে তোমাক এক পইচা দিব নালাগে নাথিং ইউ ডোন্ট হেভ টু পে আ ছিংগল পেনি ইউ জাষ্ট হেভ টু গো এণ্ড এনৰোল এণ্ড ইউ while you are enrolling use the code কুপন কোড ফ্ৰী ঠিক আছে এই ফ্ৰীটো ইউজ কৰিলে দ্য কষ্ট উইল টাৰ্ণ টু জিৰ' ঠিক আছে অতি শীঘ্ৰে এইটো আৰম্ভ হ'ব গৈ আছে চ' দোজ হু হেভ নট য়েট এনৰোল প্লিজ এনৰোল ঠিক আছে আৰু 31st মে'ত আমাৰ এটা মক টেষ্ট হৈ আছে অলৰাইট ৰিগাৰ্ডিং দ্য DME চ' যোনে যোনে তোমালোকে প্ৰিপেয়াৰ কৰি আছা ডোন্ট ফৰগেট টু এপিয়াৰ ফৰ দিছ মক টেষ্ট ৰেজিষ্ট্ৰেশ্যন যেতিয়া আহিব কাইণ্ডলি ডু দ্য ৰেজিষ্ট্ৰেশ্যন এজ চুন এজ পচিবল যোনে যোনে SSC CHS ৰ কাৰণে প্ৰিপেয়াৰ কৰি আছা অলৰাইট ইহঁতৰ কাৰণে অলৰেডি মক টেষ্ট হৈ আছে 23rd মে'ত অ'কে ৰেজিষ্ট্ৰেশ্যনটো অলৰেডি আৰম্ভ হৈ গৈছে চ' প্লিজ ৰেজিষ্টাৰ ইয়ৰ চেল্ফ আৰু তোমালোকে যদি বিচাৰা যে তোমালোকে টেষ্ট পেক্স ল'বা ঠিক আছে এট প্ৰেজেণ্ট চ' লাইফ টাইম ভেলিডিটিৰ কাৰণে টেষ্ট পেক্স কেইটা হৈ আছে ইউ কেন ইউজ দ্য কোড Y775 অৰ SY775 ইন কেছ Y775 ইজ নট গেটিং ইউজড ঠিক আছে যদি সেইটো ইউজ কৰিব নোৱাৰা তেতিয়াহ'লে ইউজ SY775 you will get more discounts on this pack as well ঠিক আছে mandatory selection sale যোনটো হৈ আছে okay 17% flat চলি আছে so on top of it use the code Y775 for any courses you will get more discounts ঠিক আছে now coming to the mock test যোনে যোনে ধৰি ভাবি আছে যে মই খালি mock test লম that also you can do ঠিক আছে group C আৰু D ৰ কাৰণে mock test হৈ আছে for DME APDCL BTC ঠিক আছে BTR region কাৰণে ঠিক আছে so you can actually opt for this as well ইয়াতে detailed solution পাবা তুমি in for the questions আৰু answers ঠিক আছে answers ৰ detailed solution দিয়া থাকিব questions ৰ detailed solution দিয়া থাকিব in the answers ঠিক আছে use again the code Y775 ঠিক আছে otherwise you will not get the maximum discount okay আৰু কিছুমান ব্যাচেছ আমাৰ আহি আছে যেনেকুৱাকে BTC ADR ৰ যোন BTR ৰিজনৰ কাৰণে 5000 যে ভেকেন্সিজ কেটা আহিব তাৰ কাৰণে আমাৰ ব্যাচ এটা আহি আছে অলৰাইট CTET ৰ কাৰণে ব্যাচ আহি আছে APSC যোনটো ফাউণ্ডেশ্যন ব্যাচ হৈছে এইটো অলৰেডি আৰম্ভ হৈ গৈছে DME ৰ ব্যাচটো আহি আছে very soon it is going to start so please those who are very serious enroll in this batch okay don't forget to use this code Y775 otherwise you will not get the complete or the maximum discount okay APDCL যোনে যোনে প্ৰিপেয়াৰ কৰি আছে APDCL ৰ ব্যাচ আছে okay আৰু যোনে যোনে ধৰি লোৱা সব যিমান গভৰ্ণমেণ্ট এক্সামছ আছে গ্ৰুপ 3 আৰু গ্ৰুপ 3 আৰু গ্ৰুপ D ৰ কাৰণে 3 আৰু 4 ৰ কাৰণে ইহঁতৰ কাৰণে আসাম মহাপেকটো তোমালোকে ল'ব পাৰা ক্লিয়াৰ এপটো প্লিজ ডাউনলোড কৰি ল'বা এপত বহুত ইন্টাৰেষ্টিং ফিচাৰ্ছ আছে বহুত কিবা ভিডিঅ'জ আছে মেগাজিনছ আছে ফ্ৰী ষ্টাডি মেটেৰিয়েলছ আছে অলৰাইট সো তোমালোকে বেনিফিটেড হ'বা ডেসক্ৰিপচনটো লিংকত দিয়া আছে অলৰাইট সৰি লিংকটো ডেসক্ৰিপচনত দিয়া আছে অলৰাইট প্লিজ গো এণ্ড click on the link and download the app alright and keep watching Adda 24/7 Northeast channel thank you subscribe to it comment share and like thank you so much